Swagatam, good morning, 18 Olo Studio at Marosmita Goswami. Our Money Tech Breaking News, Goalpara. Goalpara, Aroki Encounter, Aroki Gulita Hotto said, Rudor Hopperati Omor Tapa. Mogalbara Nihar Rongzuli, Belpara, Concrito Jose Cotonati, Aroki Behurpra, Polan of Sesta Corsi, Rudor Hopperati Tapai. Polan Gurbulenote, Aroki, Hurid Gulia Hotto Corsa Tapag, Rita Omor Tapa, Aroki Jobdo Corsa, Tini Jaiko Hajib Guli. At a 9 mm pistol, Arusariho Nisazatio tablet Jobdo Corsa Aroki. অপহরণ পরিকল্পনা কৰিছে দুধৰ অপৰাধী ঠাপাই গোৱালপাৰা আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত নিখা চলাইছিল অভিযান অভিযানত আটক কৰা হৈছিল অপহৰণকাৰী গেঙৰ তিনিটা কৈ সদস্যক ধৃতকেইটা হৈছে অমৰ ঠাপা সমীৰণ ৰাভা দীপজ্যোতি ৰাভা দুধৰ অপৰাধী অমৰ ঠাপাই পানী খোৱাৰ চলেৰে পলায়নৰ চেষ্টা কৰিছিল আৰু পিছত আৰক্ষীয়ে ভৰিত গুলি আহত কৰিছে অপৰাধী ঠাপাক সম্প্ৰতি গোৱালপাৰা চিকিৎসালয়ত ভৰ্তি হৈ আছে ঠাপা পুনৰবাৰ জনায়েছো যে গোৱালপাৰাত আৰক্ষীৰ এনকাউণ্টাৰ আৰক্ষীৰ গুলিত আহত হৈছে দুধৰ অপৰাধী অমৰ ঠাপা মঙ্গলবাৰে নিশা ইতিমধ্যে ৰংজুলিৰ বেলপৰাত সংঘটিত হৈছে ঘটনা আৰক্ষীৰ বেহুৰ পৰা পলায়নৰ চেষ্টা কৰিছিল দুধৰ অপৰাধীটোৱে পলায়ন কৰিবলৈ লওঁতে আৰক্ষীয়ে ভৰিত গুলি আহত কৰিছে দুট অমৰ ঠাপাৰ পৰা ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে তিনি যাই সজীৱ গুলি 9 এমএম পিষ্টল আৰু 400 নিচাজাতীয় টেবলেট অপহৰণৰ পৰিকল্পনা কৰিছিল দুধৰ অপৰাধী ঠাপাই গোৱালপাৰা আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত নিশা চলাইছিল অভিযান আৰু ইতিমধ্যে অভিযানত আটক কৰা হৈছে অপহৰণকাৰীৰ গেঙৰ তিনিটাকৈ সদস্যক অমৰ ঠাপা সমীৰণ ৰাভা দীপজ্যোতি ৰাভাক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু পলায়নৰ চেষ্টা কৰোঁতে অমৰ ঠাপাক ইতিমধ্যে ভৰিত গুলিয়াইছে আৰু আঘাতপ্ৰাপ্ত অমৰ ঠাপাক বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰা হৈছে গোৱালপাৰা চিকিৎসালয়ত বৰ্তমান ভৰ্তি হৈ আছে অমৰ ঠাপা ফলেনৰ আছে গোৱালপাৰা সংবাদদাতা ৰিংকু দাস অপহৰণৰ পৰিকল্পনা ৰচনা কৰা তিনিটাক দুধৰ অপৰাধী ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আপোনাৰ পৰা কালিৰ ঘটনাৰ সবিশেষ তথ্য জানিব বিচাৰিছো হয় ৰশ্মিতা ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা এইবাৰ গোৱালপাৰা আৰক্ষীৰ গুলিত আহত হল দুধৰ অপৰাধী অমৰ থাপা ৰংজুলি বেলপাৰাত যোৱা নিশা সংঘটিত হয় এই ঘটনা হয় হয় ৰিংকু কত চলোৱা হৈছিলে অভিযান আৰু কেনেদৰে আছিলে ঘটনা সংঘটিত হৈছে আপোনাৰ পৰা অধিক জানিব বিচাৰিম হেল্ল' হয় ৰিংকু শুনি আছে আপুনি আমি পুনৰ সবিশেষ তথ্য লাভ কৰিবলৈ চেষ্টা কৰিম কিন্তু ইতিমধ্যে আমি জনাইছো যে গোৱালপাৰাত আৰক্ষীৰ এনকাউণ্টাৰ আৰক্ষীৰ গুলিত আহত হৈছে দুৰ্ধৰ্ষ অপৰাধী অমৰ থাপা নিশা ৰংজুলিৰ বেলপাৰাত সংঘটিত হৈছে ঘটনাটি আৰক্ষীৰ বেহুৰ পৰা পলায়নৰ চেষ্টা কৰিছিল থাপাই আৰু সেই সময়ছোৱাতে আৰক্ষীৰ গুলিত আঘাতপ্ৰাপ্ত হৈছে এইগৰাকী দুৰ্ধৰ্ষ অপৰাধী আৰু ইতিমধ্যে অমৰ থাপাৰ পৰা আৰক্ষীয়ে তিনি যায়কৈ সজীৱ গুলি জব্দ কৰিছে এটা 9 এম এম পিষ্টল আৰু 400 নিচাজাতীয় টেবলেট জব্দ কৰিছে আৰক্ষীয়ে পুনৰ ৰিংকু আপোনাৰ কাষলৈ আহিছো ৰিংকু হয় ৰশ্মিতা ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে এইবাৰ স্থান হ'ল যি গোৱালপাৰাত যোৱা নিশা প্ৰায় আঢ়ৈমান বজাত গোৱালপাৰা জিলাৰ যি ৰংজুলি বেলপাৰাত যি আৰক্ষী আৰু যি অপহৰণকাৰীৰ মাজত যি সংঘৰ্ষ এই সংঘৰ্ষত প্ৰায় যি অপৰাধী যি থাপা অমৰ থাপা নামৰ যি দুৰ্দৰ্শ যি অপৰাধীজনক ইতিমধ্যে পলাবলৈ চেষ্টা কৰাৰ ফলত যি আৰক্ষীৰ গুলিত ইতিমধ্যে আহত হয় তেওঁলোক গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰা হৈছে হয় ৰশ্মিতা পূৰ্বৰ কিবা অপৰাধ আছে নেকি বা এনেধৰণৰ অপৰাধ কাৰ্য আৰু সংঘটিত কৰিছে নেকি এই গেঙে হয় ৰশ্মিতা ক'ব লাগিব উল্লেখযোগ্য যে পূৰ্বতে যি অমৰ থাপা নামৰ অপৰাধীজনে ইতিমধ্যে যি অপহৰণকাৰীত জড়িত থকা বুলি ইতিমধ্যে আৰক্ষীৰ পৰা জানিব পৰা গৈছে আৰু যোৱা নিশা যি গোৱালপাৰা অতিৰিক্ত আৰক্ষী অধীক্ষক যি মৃণাল ৰাভাৰ নেতৃত্বত যোৱা যি আৰক্ষীৰ দল এটাই ইতিমধ্যে তেওঁলোকে অপহৰণৰ যি পৰিকল্পনা কৰি থকা অৱস্থাত যি আৰক্ষীৰ দলৰ মাজত মুখামুখি হয় মুখামুখিৰ ফলত তেওঁলোকে যি গুলীয়াগুলি সংঘৰ্ষ হয় আৰু গুলীয়াগুলিত প্ৰায় অপৰাধী যি অমৰ থাপা তেখেতক ইতিমধ্যে ভৰিত গুলি লগাৰ ফলত কালি যোৱা নিশা প্ৰায় আঢ়ৈমান বজাত গোৱালপাৰাৰ যি অসামৰিক চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰা হৈছে হয় আৰু যিহেতু 9 এমএম পিষ্টল জব্দ কৰাৰ খবৰ লাভ কৰা গৈছে গতিকে আৰু কেনে ধৰণৰ অস্ত্ৰ-শস্ত্ৰ উদ্ধাৰ কৰা হৈছে এই গেংটোৰ পৰা হয় ৰশ্মিতা যি অপৰাধী যি অমৰ থাপাৰ পৰা ইতিমধ্যে আৰক্ষীৰ যি 9 এমএম পিষ্টল আৰু যি 400 যি নিচাজাতীয় টেবলেট আৰু প্ৰায় তিনি যায় সজীৱ বুলি ইতিমধ্যে ধৰিবলৈ সক্ষম হৈছে হয় ৰশ্মিতা ধন্যবাদ জনাইছো ৰিংকু আপোনালৈ আৰু
ইতিমধ্যে এনকাউন্টার ঘটনা সংঘটিত হৈছে পুনৰবাৰ গোৱালপাৰা যদি ইতিমধ্যে দুধৰ অপৰাধী ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে যেতু পলায়নৰ চেষ্টা কৰিছিল আৰু অপহৰণ কাণ্ডৰ পৰিকল্পনা আছিল দুধৰ অপৰাধী অমৰ থাপাৰ আৰু পূৰ্বতে বহুকেটা অপৰাজনিত ঘটনাৰ সৈতে নাম খাঙৰ খাই পৰিছিল বা বহুকেটা গুছৰ ৰুজু হৈ আছিল অমৰ থাপাৰ বিৰুদ্ধে আৰু ইতিমধ্যে আমি জনাইছো যে এই অপহৰণ কাণ্ড ৰচনা কৰা তিনি দুধৰ অপৰাধী ইতিমধ্যে আৰক্ষী জালত পৰিছে আৰু মূল যি দুধৰ অপৰাধী অমৰ থাপাই পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলীত ভৰিত গুলী মাৰিছে আৰু যাৰ ফলত আঘাতপ্ৰাপ্ত অমৰ থাপাক বৰ্তমান গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে।